প্ৰিয়দৰ্শক চণ্ডীৰাম টক্সলৈ আপোনালোকৰ প্ৰত্যেককে স্বাগতম জনাইছোঁ চাই আছে চণ্ডীৰাম টক্স আমি আজি আইজিৰ আলোচনাৰ বিষয়বস্তু হৈছে শিশু এটাৰ উত্তৰণৰ ক্ষেত্ৰত আমি কি কি ষ্টেপ ল'ব লাগে এজন শিশু বা এজনী শিশুক আমি তেওঁৰ বিদ্যায়তনিক শাৰীৰিক মানসিক বা আধ্যাত্মিক সকলো দিশতে যদি তেওঁক উন্নতি কৰাব লাগে তেতিয়াহ'লে আমি কি টিপছ ল'ব লাগে কি কৌশল অৱলম্বন কৰিব লাগে কি ধৰণৰ আমি তেওঁক যোগ্যতা আনি দিব পাৰিম এই বিষয়ে আমি সবিশেষ আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈ স্কিপ নকৰাকৈ চাই থাকিব প্ৰথম কথা হৈছে যে চাইল্ড চাইক'লজি আমি শিশুৱে তাৰ উত্তৰণ কৰোঁতে শিশুৰ মনোবিজ্ঞান বিষয়ক আমি কিছু কথা গম ল'ব লাগিব অৰ্থাৎ চাইল্ড চাইক'ল মানে চাইক'লজি মানে হৈছে কি শিশুটোৰ আমি মনটো কেনেকুৱা ধৰণৰ হৈ আছে তেওঁৰ অসুখ কিবা হৈছে নেকি তেওঁৰ দুখ মনে আছে নেকি ফূৰ্তি মনে আছে নেকি বা পঢ়াৰ ইচ্ছা কিয় নকৰে বা তেওঁ শুৱালত অসুবিধা পাইছে নেকি গতিকে তেওঁৰ গোটেইখিনি মনৰ যিখিনি কথা সেই কথাখিনি আমি শিক্ষকে বা ঘৰৰ পৰিয়ালে বা মাতৃয়ে বিশেষকৈ মাতৃয়ে চাই চাইক'লজিটো খুব বেছিকৈ চাব লাগিব কাৰণ শিশুটোৰ যদি বেমাৰ হৈ থাকে যদি খোৱা লোৱাত অসুবিধা হৈ থাকে বা মনটো কিবা কাৰণত যদি মাৰি আছে তেনেকুৱা সময়ত যদি শিক্ষাদান দিয়া যায় সেই শিক্ষাটো কেতিয়াও স্থায়ী হ'ব নোৱাৰে গতিকে চাইল্ড চাইক'লজি মাছ বি ষ্টাডিড দুই নম্বৰটো হৈছে চাইল্ড চেণ্টাৰত ইডুকেশ্যন আমি যিবিলাক শিকাম যি যি কথা শিকাম এই কথাখিনি কি হ'ব লাগিব যে চাইল্ড চেণ্টাৰত হ'ব লাগিব অৰ্থাৎ শিশু কেন্দ্ৰ কৰি হ'ব লাগিব শিশুৰ কেন্দ্ৰীয় কৰি আমি শিকনিটো বা শিক্ষাটো প্ৰদান কৰিব লাগিব অৰ্থাৎ আমি যি শিকাম এই শিকাব লগা কথাখিনি গোটেই কথাখিনি অকল শিশুৰ ক্ষেত্ৰত হ'ব লাগিব গতিকে দুই নম্বৰ যিটো আমাৰ চাইল্ড চেণ্টাৰ ইডুকেশ্যন এইটো এটা দৰকাৰী টিপছ যে আমি শিকোৱা কথাখিনি তেওঁলোকৰ ক্ষেত্ৰত যাতে লাগতিয়াল হয় সেইখিনিহে আমি শিকাব লাগিব তিনি নম্বৰ টিপছটো হৈছে গুড বিহেভিয়াৰ এজন শিক্ষকে বা এজনী মাতৃয়ে তেওঁৰ শিশুক শিকোৱাৰ সময়ত গুড বিহেভ কৰিব লাগে ভাল ব্যৱহাৰ কৰিব লাগে যেতিয়া ঘৰত বেছি সময় শিশুটো থাকে স্কুলত নাযাওঁতে তেতিয়া ঘৰৰ পৰিয়ালবিলাকে ঘৰৰ সদস্যসকলে ঘৰৰ মাক দেউতাকে ছাত্ৰ ছাত্ৰীৰ লগত বা শিশুসকলৰ লগত সদায় ভাল ব্যৱহাৰ কৰিব লাগে আৰু সেইবিলাক তেওঁলোকে কোনেও ধৰিব নোৱাৰাকৈ ইমিটেড কৰে ইমিটেড মানে অনুসৰণ কৰে গতিকে ঘৰৰ মানুহে যদি বেয়া ব্যৱহাৰ কৰে মাকে যদি বেয়া ব্যৱহাৰ কৰে দেউতাকে যদি বেয়া ব্যৱহাৰ কৰে শিশিটোৱে কোনেও নাজানাকেই সেইবিলাক লাহে লাহে আহৰণ কৰে আৰু পিছত সেইবিলাক তেওঁ নিজে প্ৰেক্টিচ কৰিব ধৰিব গুড টিচিং যিখিনি শিকোৱা হয় ভালকৈ শিকাব লাগে যিখিনি শিকোৱা হয় ভালকৈ শিকাব লাগে তাকে কোৱা হয় গুড টিচিং ভাল ধৰণে মাত কথা মাতি যাতে হৃদয়ংগম হয় এবাৰ নোৱাৰিলেও যাতে ধৈৰ্য সহকাৰে তেওঁক মনত ৰাখিব পাৰে সেই কথাখিনিয়ে লক্ষ্য ৰাখি তেওঁক বাৰে বাৰে শিকাই থাকিব লাগিব তেতিয়া তেওঁ কি হ'ব ভাল ধৰণে শিকিব পাৰিব গুড ডিচিপ্লিন এণ্ড পাঞ্চুৱেলিটি ছাত্ৰ বা ছাত্ৰী বা শিশু এটাৰ উত্তৰণ ভাল ধৰণে আনিব লাগিলে ভাল ধৰণে তেওঁক উন্নতিৰ জখলাত উঠাব লাগিলে গুড ডিচিপ্লিন গুড পাঞ্চুৱেলিটি বা ডিচিপ্লিন এণ্ড পাঞ্চুৱেলিটি অৰ্থাৎ শৃংখলাবদ্ধতা আৰু সময় অনুবাৰ তিতা তেওঁক ভাল ধৰণে শিকাব লাগিব কেনেকৈ নিজৰ কানি কাপোৰযোৰ ভালকৈ থ'ব লাগে কেনেকৈ তেওঁ কিতাপখিনি সজাব লাগে কেনেকেই দৈনন্দিন ঘৰৰ যিটো কাম দিয়ে তেওঁক ঘৰুৱা কাম বা হোমৱৰ্ক সেইখিনি কেনেকৈ কৰিব লাগে সময় অনুভৱৰ তিতা এটা চাব লাগিব কিমান সময়ত ৰাতিপুৱা উঠিব লাগে কিমান সময়ত ভাত খাব লাগে কিমান সময়ত স্কুলত যাব লাগে ইত্যাদি ইত্যাদি কথাবোৰ টাইমিং সময়ত কৰাৰ কাৰণে অভ্যস্ত কৰাব লাগিব আৰু শৃংখলাবদ্ধভাৱে কৰাৰ কাৰণে তেওঁক অভ্যস্ত কৰিব লাগে গতিকে প্ৰিয় বন্ধু বান্ধৱীসকল অন্তত এই পাঁচটা টিপছ যদি ছাত্ৰ ছাত্ৰী বা শিশুসকলক শিকোৱা হয় বা তেওঁলোকৰ লগত যদি এই পাঁচটা টিপছ মানি চলা হয় তেতিয়াহ'লে দেখিব আপোনাৰ শিশু বা আপোনাৰ ল'ৰা ছোৱালী ভাল নোহোৱাৰ কোনো কাৰণ থাকিব নোৱাৰে